আজি অসমত প্ৰথম আমাৰ কমনৱেলথ পাৰ্লিয়ামেণ্টাৰী এছ'চিয়েশ্যনৰ এক্সিকিউটিভ কমিটি মিটিং হ'বলৈ গৈ আছে আৰু প্ৰথম হিচাপে অসমত আমাৰ ইণ্ডিয়া ৰিজন পাৰ্লিয়ামেণ্টাৰী এছ'চিয়েশ্যন কমনৱেলথ পাৰ্লিয়ামেণ্টাৰী এছ'চিয়েশ্যনৰ কনফাৰেন্স হ'বলৈ গৈ আছে আৰু সেইটোকে মই আপোনালোকৰ জৰিয়তে আমাৰ অসমৰ ৰাইজেও যাতে অৱগত হয় সেইটো কাৰণে আজি এই প্ৰেছ মিটটো আমন্ত্ৰণ কৰিছোঁ। কমনৱেলথ পাৰ্লিয়ামেণ্টাৰী এছ'চিয়েশ্যন এটা ব্ৰিটিছ ৰুলৰ আণ্ডাৰত যিবোৰ দেশ আছিলে সেই দেশবিলাকৰ এটা পাৰ্লিয়ামেণ্টাৰী অৰ্গেনাইজেশ্যন য'ত ভাৰতৰ সদস্য। ইয়াৰ গঠন কৰা প্ৰায় 100 বছৰ হৈ গ'ল আৰু ভাৰতত প্ৰথম সেইটোৱে কমনৱেলথ পাৰ্লিয়ামেণ্টাৰী এছ'চিয়েশ্যনৰ এক্সিকিউটিভ কমিটি মিটিং প্ৰথম ভাৰতত আৰু আমি অসম হিচাপে ভাগ্য বুলি আমি ধৰি লৈছোঁ যে আমি সেই প্ৰথম ভাৰতত যিটো হজ কৰিবলৈ লোৱা এক্সিকিউটিভ কমিটি মিটিং সেইটো আমি অসমে আমাৰ অসম বিধানসভাই মানে হজ কৰাৰ সুবিধাটো পাইছে। অহা 9 আৰু 10 এপ্ৰিলত সেই এক্সিকিউটিভ কমিটি মিটিং হ'ব। অসম বিধানসভাতে ইয়াৰ প্ৰাৰম্ভিক সভা অনুষ্ঠিত হ'ব, উদ্বোধনী অনুষ্ঠান, য'ত লোকসভাৰ স্পীকাৰ ওম বিৰলা ডাঙৰীয়াই উদ্বোধন কৰিব আৰু অসমৰ মুখ্যমন্ত্ৰী ডাঙৰীয়া ইয়াতে তেখেতো অতিথি হিচাপে উপস্থিত থাকিব। আমাৰ অতিথি আজিৰ পৰা মানে আহিবলৈ আৰম্ভ কৰিছে, যোৱাকালি অলৰেডি 2 জন আহিলে, জাপানৰ পৰাও আহিলে। তো আজি আমাৰ 12 জন লণ্ডনৰ পৰা আহিব, মানে এক্সকৰ যি মানে কমনৱেলথ পাৰ্লিয়ামেণ্টাৰী এছ'চিয়েশ্যনৰ অফিচিয়েল ছেক্ৰেটাৰী জেনেৰেলকে আৰম্ভ কৰি অন্যান্য বিষয়ববীয়া। অহাকালি আমাৰ 35 জনমান আমাৰ মানে ডেলিগেটছটো আহি পাব, অলৰেডি তেওঁলোকে কনফাৰ্ম কৰিছে। গতিকে এইকেইদিন আমাৰ ইয়াত কমনৱেলথ কাণ্ট্ৰিবিলাকৰ ডেলিগেটছে অকল মিটিং নহয়, মিটিঙৰ বাদেও অসমৰ বিভিন্ন জেগা ভ্ৰমণ কৰিব। আমি পবিতৰাক তেওঁলোকক অপশ্যন হিচাপে দিছোঁ, এটা ৱাইল্ড লাইফ টুৰিজিমৰ কাৰণে, এটাতো হেণ্ডলুম টুৰিজিম হিচাপে শুৱালকুছিক আমি প্ৰপ'জ কৰি দিছোঁ, এটা টি টুৰিজিমত ওদালগুৰিত আমি বৰংগাজুলি আৰু পানেৰী এই 2টা টি ষ্টেট ঠিক কৰিছোঁ, য'ত আপোনাৰ চাহ বাগান আৰু প্ৰডাকশ্যনটো মানে ফেক্টৰীটিও তেওঁলোকে ভিজিট কৰিব আৰু ইয়াৰ লগতে অসমৰ তেওঁলোকে এথনিক কালচাৰ সেইবিলাক উপভোগ কৰিব। তো ইয়াৰ লগতে আৰু আমি ইণ্ডিয়া ৰিজনৰ কনফাৰেন্স 11-12 তাৰিখত হজ কৰিবলৈ লৈছোঁ, যিটো অসমত আমি প্ৰথম এটা নেশ্যনেল লেভেলৰ অল ইণ্ডিয়াৰ যিটো কমনৱেলথ পাৰ্লিয়ামেণ্টাৰী এছ'চিয়েশ্যন ইয়াৰ কনফাৰেন্স সেইটো হ'ব। আমাৰ কাৰণে প্ৰথম এক্সপিৰিয়েঞ্চ সেইটো অসমৰ কাৰণে। তো সেইটো 11-12 মানে ফলত বাই এক্স কমিটি চি পি আৰ সেইটো ইয়াত আমাৰ ভাৰতবৰ্ষৰ সকলো ৰাজ্যৰ স্পীকাৰ আহিব, ডেপুটি স্পীকাৰ, লিডাৰ অৱ অপজিশ্যন আৰু অন্যান্য বিধায়ক আৰু লোকসভাৰ সদস্যসকলো, লোকসভা সদস্যসকলো ইয়াত মানে আহিব এই কনফাৰেন্সত। আৰু অলৰেডি আমাক মানে কনফাৰ্ম কৰি দিছে, এতিয়ালৈকে প্ৰায় স্পীকাৰ আমাৰ 22 জন স্পীকাৰৰ মানে শ্বেডিউলটো অলৰেডি কনফাৰ্ম কৰি পঠাইছে, 12 জন আপোনাৰ ডেপুটি স্পীকাৰ অলৰেডি পঠালে আৰু আপাৰ হাউচৰ 3জন চেয়াৰমেন অলৰেডি কনফাৰ্ম কৰি পঠালে, ঠিক তেনেকৈ ছেক্ৰেটাৰী আৰু অন্যান্য বিধায়ক, তাৰ বাদেও বিধায়কসকল আৰু লোকসভা ৰাজ্যসভাৰ সদস্যসকলেও
মানে আমাক কনফার্মেশন করে দিছে। 11-12 অসম বিধানসভাতে হব দুই দিন এই কার্যসূচী, আর ইয়াতে উদ্বোধনী অনুষ্ঠানত আমার কেন্দ্রীয় মন্ত্রী থাকিব, আমার অসমৰ মুখ্যমন্ত্রীও থাকিব, আর ক্লোজিং সেরিমনি 12 তারিখে আমার গভর্নর ডাঙরিয়া থাকিব, আর লোকসভার পরা কেজনমান আরো আমন্ত্রণ জানাইছে, কনফার্মেশন আহিবলে বাকি আছে। তো এইটো হল আমার 9-10 আর 11-12 তারিখ হবলগিয়া প্রোগ্রাম। আকো ইন্ডিয়া রিজনের যাব ডেলিগেটস আহিব, তেখেত সকলক আমি অসমৰ বিভিন্ন ঠাইত তেওঁলোকক ভ্রমণ করাও, আর যেটো আমি 8 তারিখের কারণে প্রপোজ করে থই দিছো এই জায়গাবিলাকতো তেখেত সকলে যাব, তার বাদেও ইন্ডিভিজুয়ালি তেওঁলোকৰ মানে ইচ্ছা অনুসারে তেওঁলোকে অসমৰ বিভিন্ন ঠাইত তেওঁলোকে যাব, আর অলরেডি তেখেত সকলৰ লগত অ্যাসিস্ট করিবর কারণে আমি যাহাতে ভাল সুবিধা হয় ইয়াং যুবক যুবতী আমি যাব SES অফিসার আছে এই বিষয়াসকলকে আমি দায়িত্ব অর্পণ করেছো, যাব ইন্টারন্যাশনাল আমার ডেলিগেটস আছে, আর যখন আমার রিজনের ডেলিগেশন ইন্ডিয়া রিজনের ভারতবর্ষর সেইটোর লগত আমি গৌহাটী থকা বিভিন্ন কলেজ আর আমার কটন ইউনিভার্সিটি আর গৌহাটী ইউনিভার্সিটির আমি অ্যাসিস্টেন্ট প্রফেসর সকলক দায়িত্ব দিয়ে দিছো, তেখেত সকলে অ্যাসিস্ট করিব আমার ডেলিগেট খিনিক, আর তেখেত সকলে তেওঁলোকৰ ইচ্ছা অনুযায়ী যিকোনো ঠাইত লৈ যোৱাৰ কাৰণে তেখেত সকলে দায়িত্ব লব, আর অলরেডি এই দায়িত্ব প্রদান করা হয়েছে। 10 তারিখে আমি এটা গেট টুগেদার করব খুঁজিছো অসমৰ সকলো বিধায়ক আর অসমৰ সকলো সাংসদ, ইয়াৰ পিছত আমার কমনওয়েলথ দেশবিলাকৰ যাব প্রতিনিধি আহিব, আর ইন্ডিয়া রিজন কনফারেন্সৰ কারণে সকলো স্পিকার ডেপুটি স্পিকার আর যাব বিধায়ক আর সেক্রেটারি সকল আছে সেইটো লৈ হয়তো রেডিসন্টত হব, আর তাতে আমি তেওঁলোকক এটা সাংস্কৃতিক অনুষ্ঠান প্রদর্শন করা হব, অসমৰ সাংস্কৃতিক অনুষ্ঠান।